নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা ইমৰান খান পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী 1992 চনত ইমৰান খানৰ নেতৃত্বতে পাকিস্তানৰ জাতীয় ক্ৰিকেট দলে বিশ্বকাপ জয় কৰিছিল আৰু এই ইমৰান খানক এতিয়া জেলত ভৰাই থোৱা হৈছে আৰু ইমৰান খানৰ বিৰুদ্ধে দোষী সাব্যস্ত কৰি তেওঁক জেইলৰ হস্তম কাৰাদণ্ডৰ নিৰ্দেশ দিয়া হৈছে 14 বছৰ এটা গুছৰত দোষী সাব্যস্ত কৰি তেওঁক হস্তম কাৰাদণ্ড আনাটা গুছৰত 14 বছৰ আৰু আনাটা গুছৰত 10 বছৰ অৰ্থাৎ 38 বছৰৰ হস্তম কাৰাদণ্ড 71 বছৰীয়া এই প্ৰাক্তন প্ৰধানমন্ত্ৰী গৰাকী পাকিস্তানৰ বিভিন্ন আদালতে প্ৰদান কৰিছে ইয়াতে প্ৰশ্ন উদয় হয় এতিয়াৰ পৰা উৰে জীৱন জেলতে কটাব লাগিব নেকি ইমৰান খানে যি ইমৰান খানে পাকিস্তানক বিশ্বকাপ জয় কৰাইছিল এনেবোৰ প্ৰশ্নৰ অৱতাৰণা হৈছে আৰু ফেব্ৰুৱাৰী 8 তাৰিখে সাধাৰণ নিৰ্বাচন পাকিস্তানত আৰু সাধাৰণ নিৰ্বাচনৰ পূৰ্বে এখন আদালতে যদি 14 বছৰৰ দোষী 14 বছৰৰ জেল ঘোষণা কৰিছে নিৰ্দেশ দিছে আন এখন আদালতে আকৌ 10 বছৰৰ হস্তম কাৰাদণ্ড দিছে এই ধৰণে বিভিন্ন গোচৰত পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীজনক দোষী সাব্যস্ত কৰি জেলত ভৰাই থোৱা হৈছে আৰু ইয়াৰ সমান্তৰালকৈ শীঘ্ৰে নিৰ্বাচনৰ পূৰ্বে সেনা আদালতে তেওঁক পুনৰ দোষী সাব্যস্ত কৰি আকৌ 10-12 বছৰৰ জেইলৰ নিৰ্দেশ দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে পাকিস্তান উচ্চতম ন্যায়ালয়ে যেতিয়া অনুমোদন প্ৰদান কৰিব সামৰিক যি আদালত সেই আদালতে পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীক দোষী সাব্যস্ত কৰি পূৰ্ণ সম্ভাৱনা আছে তেওঁক পুনৰ হস্তম কাৰাদণ্ড বিহাৰ আৰু তেওঁৰ বিৰুদ্ধে সেনা আদালতত গোচৰ ৰুজু হৈছিল কাৰণ যোৱা মে' মাহত তেওঁ নেতৃত্ব প্ৰদান কৰা যিটো ৰাজনৈতিক দলৰ তেওঁ মুৰব্বী ইমৰান খান পাকিস্তান তেহৰিকে ইনচাফ PTI সেই দলটোৰ নেতাকৰ্মীসকলে আক্ৰমণ কৰিছিল সেনাৰ বহুকেইটা ইনষ্টলেশ্যনত সেনাৰ বহুকেইটা প্ৰতিষ্ঠানত আক্ৰমণ কৰিছিলে জিন্না হাউচ আক্ৰমণ কৰিছিলে বায়ুসেনা ছাউনী আক্ৰমণ কৰিছিলে ৰাৱলপিণ্ডিৰ যি সেনাৰ মুখ্য কাৰ্যালয় সেই কাৰ্যালয় আক্ৰমণ কৰিছিলে 100 জন ব্যক্তিৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছিল তাৰে অন্যতম ইমৰান খান ইতিমধ্যে শুনানি সমাপ্ত হৈছে সেনা আদালতৰ যি ন্যায়াধীশ তেওঁ চাগে ইতিমধ্যে জাজমেণ্টো লিখি থৈছে উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ পালে কালি নহবা নিৰ্বাচনৰ পূৰ্বে 8 তাৰিখে নিৰ্বাচন আজি 5 তাৰিখ 6 বা 7 তাৰিখৰ ভিতৰত ইমৰান খানক পুনৰ দোষী সাব্যস্ত কৰি পুনৰ 10-12 বছৰৰ জেলৰ শাস্তি দিয়া হ'ব এতিয়া ইমৰান খানৰ বিৰুদ্ধে গোচৰ কি ৰুজু হৈছে শিৰোনাম দখল কৰিছে ইমৰান খানৰ বাতৰিয়ে সমগ্ৰ বিশ্বত কি গোচৰ ৰুজু হৈছে 14 বছৰৰ যি তেওঁক হস্তম কাৰাদণ্ড জেলৰ যি শাস্তি দিয়া হ'ল অন্য শেহতীয়াকৈ তেওঁৰ বিৰুদ্ধে অভিযুক্ত হৈছে তেওঁ যিগৰাকী মহিলাৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল শেহতীয়াকৈ 2018 চনত প্ৰধানমন্ত্ৰী হোৱাৰ পিছত সেই মহিলাগৰাকী বিবাহ বিচ্ছেদিত এগৰাকী মহিলা বিবাহ বিচ্ছেদ হৈ তেওঁ যি এক নিৰ্দিষ্ট সময় পুনৰ বিবাহিত নোহোৱাকৈ থাকিব লাগে সেই সময় তেওঁ নল'লে সেই নিৰ্দিষ্ট সময়ৰ পূৰ্বেই তেওঁ ইমৰান খানৰ সৈতে বিবাহ পাশত আবদ্ধ হ'ল আৰু সেইগৰাকী তেওঁৰ নাম বুছৰা বিবিৰ যি প্ৰাক্তন স্বামী অৰ্থাৎ ইমৰান খানৰ সৈতে বিবাহ পাশত আবদ্ধ হোৱাৰ আগতে যিগৰাকী ব্যক্তিৰ সৈতে তেওঁৰ বিবাহ বিচ্ছেদ হৈছিলে তেওঁ অভিযোগ উত্থাপন কৰিলে তেওঁ কেছ দিলে শুনানি আৰম্ভ হ'ল আৰু অইছলামীয়ভাৱে বা ইছলামীয় যি নীতি নিয়মৰ বহিৰ্ভূতভাৱে নীতি নিয়মৰ পৰিপন্থী এক কাম ইমৰান খানে কৰিলে অৰ্থাৎ তেওঁ সেইগৰাকী মহিলাক বিবাহ বিচ্ছেদৰ পিছত যি এক নিৰ্দিষ্ট সময় পুনৰ বিবাহ কৰালৈকে থাকিব লাগে সেই নিৰ্দিষ্ট সময় পূৰ্বে বিবাহ পাশত আবদ্ধ হ'ল আৰু এয়া সংবিধানৰ পৰিপন্থী কাৰণ এয়া ইছলামীয় নীতি নিয়মৰ পৰিপন্থী আৰু এই দুখৰ কাৰণে দোষী সাব্যস্ত হৈ ইমৰান খানে এই দুখৰ কাৰণে বুছৰা বিবি তেওঁৰ পত্নী আৰু ইমৰান খানক 14 বছৰৰ জেল দিছে ৰাৱলপিণ্ডিৰ এখন আদালতে 14 বছৰৰ জেল 10 বছৰৰ তেওঁক জেল দিয়া হৈছে তেওঁ গোপন তথ্য ফাদিল কৰা বুলি এক অভিযোগ উত্থাপন হৈছিলে সেই অভিযোগো সত্য প্ৰমাণিত কৰিছে পাকিস্তানৰ এখন আদালতে এই আদালতত যিবোৰ শুনানি হৈ আছে সেই শুনানিত কিন্তু সুশৰীৰে ইমৰান খান বা বুছৰা বিবি থাকিব পৰা নাই কিয় থাকিব পৰা নাই কাৰণ তেওঁলোক এতিয়াও ৰাৱলপিণ্ডিৰ এখন জেলত বন্দী হৈ আছে আৰু সেই জেলতে শুনানি অনুষ্ঠিত হৈছে জেললৈকে সেই আদালতখন লৈ যোৱা হৈছে এতিয়া আমি দ্বিতীয়টো গোচৰৰ কথা পাতি আছিলোঁ পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীয়ে যেতিয়া তেওঁ 2022 চনত তেওঁ আস্থাৰ ভোটত পৰাজিত হৈ গাদী হেৰুৱাবলৈ লগা হৈছিল সেই সময়ত গাদী হেৰুওৱাৰ সময়ত তেওঁ বিভিন্ন অভিযোগ উত্থাপন কৰিছিলে তেওঁ কৈছিলে পাকিস্তানৰ যি চৰকাৰখনৰ পতন ঘটিলে ইমৰান খানৰ চৰকাৰখনৰ পতন ঘটিলে এই কাৰ্যত
মার্কিন যুক্তরাষ্ট্র জড়িত হয়ে আছে বা মার্কিন যুক্তরাষ্ট্র সম্পূর্ণ ষড়যন্ত্র জড়িত হয়ে আছে আর তেও এই কথা কেনে কই অবগত হল তার বিশ্লেষণ আগবহাবলৈ গৈ তেও কলে তেওঁৰ প্রধানমন্ত্রী হৈ থকা কালছোৱাত পাকিস্তানৰ ইসলামাবাদৰ জিগৰাকী উচ্চায়ুক্ত সেই উচ্চায়ুক্ত গৰাকীয়ে চৰকাৰলৈ এখন এক বাৰ্তা প্ৰেৰণ কৰিছিল তা কেবুল প্ৰেৰণ কৰিছিল সেই কেবুলত এই কথা স্পষ্ট আছিল যেহেতু উচ্চায়ুক্ত এজনে নিজ দেশলৈ পঠোৱা যি তথ্য সেই তথ্যসমূহ গোপন বুলি গণ্য কৰা হয় এই তথ্য সদৰি কৰাৰ কাৰণে তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু হল শুনানি আৰম্ভ হল দোষী সাব্যস্ত কৰা হল তেওঁৰ বিৰুদ্ধে 10 বছৰ জেল দিয়া হল 14 বছৰ অইছলামীয়ভাৱে বিবাহ পাশত আবদ্ধ হোৱাৰ কাৰণে তেওঁক শাস্তি আৰু বাকী এই 10 বছৰ গোপন তথ্য দেশখনৰ গোপন তথ্য ফাদিল কৰাৰ কাৰণে আৰু 14 বছৰ তেওঁক জেল দিয়া হল দুৰ্নীতিৰ গোচৰত এই 14 বছৰৰ জেল তেওঁক দিয়া হল আৰু সমান্তৰালকৈ তেওঁৰ পত্নী বুছৰা বিবিকো জেলৰ 14 বছৰৰ জেলৰ শাস্তি দিয়া হল তেওঁৰ বিৰুদ্ধে উত্থাপিত হৈছিল দুৰ্নীতিৰ গোচৰ এতিয়া কি গোচৰ উত্থাপিত হৈছিল তেওঁৰ বিৰুদ্ধে তেওঁ প্ৰধানমন্ত্ৰী হৈ থকা কালছোৱাত যিবোৰ উপহাৰ লাভ কৰিছিল বিভিন্ন ৰাষ্ট্ৰপ্ৰধানৰ পৰা সেই উপহাৰসমূহ তেওঁ টোচাখনাত জমা দিব লাগিছিল কিন্তু টোচাখনাত জমা নিদি সেই উপহাৰসমূহ তেওঁ নিজাববীয়াকৈ নিলাম কৰিছিলে নিজাববীয়াকৈ নিলাম কৰিছিল কিন্তু টোচাখনাত তেওঁ জমা দিয়াৰ পিছত মূল্য নিৰ্ধাৰণ কৰা হয় মাৰ্কেট প্ৰাইচ নিৰ্ধাৰণ কৰা হয় আৰু মাৰ্কেট প্ৰাইচৰ 20% দি সেই উপহাৰসমূহ তেওঁ লৈ ল'ব পাৰিলে পাকিস্তানৰ নিয়ম অনুসৰি তাকে নকৰি তেওঁ বেআইনীভাৱে নিলাম কৰিলে তেওঁ পদবী হেৰুৱাৰ পিছত এই তেওঁৰ এই কামৰ বিৰুদ্ধেও গোচৰ ৰুজু হ'ল শুনানি সমাপ্ত হ'ল তেওঁক দোষী সাব্যস্ত কৰা হ'ল আৰু তেওঁক 14 বছৰৰ জেল দিয়া হ'ল অৰ্থাৎ দুৰ্নীতি গোচৰৰ 14 বছৰৰ জেল অইছলামীয় পদ্ধতিৰে বিবাহ পাশত আবদ্ধ হোৱাৰ কাৰণে 14 বছৰৰ জেল আৰু গোপন তথ্য ফাদিল কৰাৰ কাৰণে 10 বছৰৰ জেল অৰ্থাৎ তেওঁৰ 38 বছৰৰ তেওঁক জেলৰ শাস্তি সষ্টম কাৰাদণ্ড বিহা হ'ল 71 বছৰীয়া ইমৰাণ খান গতিকে ইমৰাণ খান জেলৰ বাহিৰলৈ জীৱন্ত কালত ওলাই আহিব পাৰিবনে নাই এই সন্দৰ্ভত প্ৰশ্ন উত্থাপন হৈছে আৰু সকলো এই যিবোৰ দোষী সাব্যস্ত হৈ তেওঁক যিবোৰ ঘোষণা কৰা হৈছে তেওঁক যি শাস্তি দিয়া হৈছে নিৰ্বাচনৰ পূৰ্বেই এই শাস্তি তেওঁক দিয়া হৈছে আৰু সমান্তৰালকৈ তেওঁৰ যি তেওঁক নিৰ্বাচনত অৱতীৰ্ণ হ'ব যাতে তেওঁ নোৱাৰে তেওঁক নিষিদ্ধ কৰা হৈছে কাৰণ তেওঁ ইতিমধ্যে দোষী সাব্যস্ত হৈছে তেওঁক এগৰাকী অপৰাধী পাকিস্তানৰ ইলেকশ্যন কমিশ্যনে তেওঁক নিষিদ্ধ ঘোষণা কৰিছে আৰু PTI তেওঁৰ যিটো ৰাজনৈতিক দল সেই দলটোৰ যিটো ইলেকশ্যন চিম্বল এখন ক্ৰিকেট বেট সেই বেটখনকো খাৰিজ কৰিছে সেই চিম্বলেৰে সেই প্ৰতীকেৰে তেওঁৰ ৰাজনৈতিক দলটোৱে অৰ্থাৎ PTI নিৰ্বাচনত অৱতীৰ্ণ হ'ব নোৱাৰিব আৰু বিভিন্নজনে ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে যিহেতু ইমৰাণ খানৰ কিছু সংঘাত হ'ল 2018 চনত পাকিস্তানী সেনাৰ সৈতে তেওঁ ভাল সম্পৰ্ক আছিলে কিন্তু কালক্ৰমত তেওঁৰ সম্পৰ্ক বেয়ালৈ যাবলৈ ধৰিলে আৰু আৰ্মীৰ সৈতে সংঘৰ্ষ হোৱাৰ কাৰণে ইমৰাণ খানৰ আজি এই দশা ইয়াৰ বিপৰীতে আৰ্মীৰ সৈতে পুনৰ সু সম্পৰ্ক গঢ়াই লোৱাৰ কাৰণে নৱাজ শ্বৰীফ যিজনকো তেনেধৰণৰ শাস্তি দিয়া হৈছিল দেশৰ পৰা বাহিৰলৈ পঠিয়াই দিয়া হৈছিল তেওঁ লণ্ডনত আছিলে লণ্ডনৰ পৰা ঘূৰি আহি পুনৰ এক ষ্ট্ৰং কণ্টেণ্ডাৰ হিচাপে তেওঁ আত্মপ্ৰকাশ কৰিছে নৱাজ শ্বৰীফে 8 তাৰিখে নিৰ্বাচনত মূল প্ৰধান দুটা দল হৈছে বিলাৱাল ভুট্টোৰ PPP আৰু নৱাজ শ্বৰীফৰ PMLN নিৰ্বাচনৰ ফলাফল অৱধাৰিত নৱাজ শ্বৰীফ জয়লাভ হ'ব বুলি বিভিন্নজনে ক'ব খোজে কিন্তু ইমৰাণ খান জেলৰ পৰা ওলাব পাৰিবনে নাই এই মুহূৰ্তৰ এইটো ডাঙৰ প্ৰশ্ন এই প্ৰশ্ন সৰ্বত্ৰ উত্থাপিত হোৱা পৰিলক্ষিত হৈছে 38 বছৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীক জেলৰ শাস্তি সষ্টম কাৰাদণ্ড বিহিছে বিভিন্ন আদালতে প্ৰিয় দৰ্শক এই বাতৰিয়ে শিৰোনাম দখল কৰিছে সেইকাৰণে এক বিশ্লেষণ আগবঢ়োৱা আমি অৱকাশ পাইছোঁ আপোনালোকেও মন্তব্য কৰিব পাৰে পাকিস্তানৰ নিৰ্বাচনৰ সকলো খা খবৰৰ কাৰণে চাই থাকিব News18 অসম নৰ্থ ইষ্ট কেৱল পাকিস্তানৰ বাতৰিয়ে নহয় দেশ ৰাজ্য বিশ্বৰ সকলো বাতৰিৰ বাবে চাই থাকিব News18 অসম নৰ্থ ইষ্ট আমাৰ সৈতে আমাক মন্তব্য কৰিবলৈ হ'লে আপোনালোকে আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজ ভিজিট কৰিব পাৰে চাই থাকিব News18 অসম নৰ্থ ইষ্ট ধন্যবাদ